টিয়কৰ গোৱালগাঁওস্থিত সুধাকণ্ঠ ডক্টৰ ভূপেন হাজৰিকা প্ৰেক্ষাগৃহত পি বি ক্ৰিয়েচনৰ উদ্যোগত ট্ৰেডিশ্যন কুইন অৱ আছাম শীৰ্ষক এখনি সদৌ অসম ভিত্তিত পৰম্পৰাগত সাজপাৰ প্ৰতিযোগিতা অনুষ্ঠিত কৰা হৈছে। মুঠ তিনিটা শাখাত অনুষ্ঠিত হোৱা উক্ত প্ৰতিযোগিতাত অসমৰ বিভিন্ন প্ৰান্তৰ অৰ্ধশতাধিক প্ৰতিযোগীয়ে অংশগ্ৰহণ কৰিছে। টিয়কৰ অন্যতম সমাজসেৱিকা ৰুমি চেতিয়াই বন্তি প্ৰজ্বলন কৰি শুভাৰম্ভ কৰা এই প্ৰতিযোগিতাত যোৰহাট জিলা আছুৰ সহকাৰী সম্পাদক ৰন্তু ভূঞা, টিয়ক আৰক্ষী থানাৰ ভাৰপ্ৰাপ্ত আৰক্ষী বিষয়া অজিত তেৰাং, বিশিষ্ট মডেল ৰাজু আৰ শইকীয়া, মডেল মানৱ গগৈকে প্ৰমুখ্য কৰি ভালে সংখ্যক গণ্য মান্য ব্যক্তি উপস্থিত থাকি প্ৰতিযোগিতাখনৰ সফলতাত সহযোগিতা আগবঢ়ায়। ইফালে টিয়কৰ দৰে অঞ্চলত নিজৰ পৰম্পৰাগত সাজ পোছাকসমূহ উঠি অহা প্ৰজন্মক চিনাকি কৰোৱাৰ লগতে নিজৰ কৃষ্টি সংস্কৃতিৰ প্ৰতি নৱপ্ৰজন্মক আকৃষ্ট কৰাবলৈ পি বি ক্ৰিয়েচনৰ হৈ পিংকী বুঢ়াগোহাঁই যি পদক্ষেপ গ্ৰহণ কৰিছে সেয়া অতি সকলোৱে প্ৰশংসা কৰিছে। ট্ৰেডিশ্যনেল কুইন অফ আছাম নামৰ এটি পৰম্পৰাগত সাজপাৰ প্ৰতিযোগিতা আজি পিংকী মোৰ ভণ্টি আয়োজন কৰিছে। ইমান সুন্দৰকৈ তাই অকলশৰে অনুষ্ঠানটো আয়োজন কৰিছে। তাত প্ৰায় 40-50 গৰাকীতকৈও অধিক মানে কণ্টেষ্টেণ্ট ইয়াত পাৰ্টিচিপেট কৰিছে আৰু নতুন নতুন নৱপ্ৰজন্মক ইমান ধুনীয়াকৈ সুবিধাখিনি দিছে। আমি সাজপাৰ প্ৰতিযোগিতা কৰা হৈছে, এটা বিউটি এটা নৱপ্ৰজন্মক উৎসাহ দিবৰ কাৰণে এইটো অনুষ্ঠানটো আয়োজন কৰা হৈছে। বয়সৰ সীমা আপোনাৰ 3 বছৰৰ পৰা আৰম্ভ হৈছে। ইয়াতে 3 বছৰৰ পৰা কোনো বয়সৰ সীমা মানে সীমা নাই। মিছেছেও পাৰ্টিচিপেট কৰিব পাৰে, ইয়াত মিছেছেও পাৰ্টিচিপেট কৰিছে। অসমৰ লখিমপুৰৰ পৰা আহিছে, যোৰহাট, শিৱসাগৰ, গোলাঘাট প্ৰত্যেকটো ডিষ্ট্ৰিক্টৰ পৰাই আহিছে প্ৰায়খিনিয়ে অনুষ্ঠানটোত। আৰু এটা খুব ভাল লাগিছে, ইয়াত সাংস্কৃতিক সামাজিক সকলো মাধ্যমৰ লগত জড়িত অতিথিসকল ইয়াতে উপস্থিত আছে, তাৰ কাৰণে আৰু খুব ভাল লাগিছে। সকলোৱে ইয়াত উৎসাহ যোগাইছে, তাক দেখি আৰু বেছি উৎসাহিত হৈছে সকলোগৰাকী প্ৰতিযোগী। অসমদিত্য, টিয়ক।